হাই এভরিওয়ান, বিচিত্ৰা এছ কিটচেন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা মই অলপ বেলেগ ধৰণৰ ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে কেঁচা পিঠাগুড়ি লাডু, অৰ্থাৎ ভাঙৰ লাড়ু। আজি যিহেতু শিৱৰাত্রি, সেই উপলক্ষে এইবিধ লাডু বহুতেই ঘৰত হওক বা নামঘৰত প্ৰায় ঠাইতে কম বেছি পৰিমাণে ভাং দি এইবিধ লাডু বনায়। মই কিন্তু একেবাৰে কম ভাং দি এইবিধ লাডু বনালোঁ, যিহেতু ভাঙৰ লাড়ু অবিহনে শিৱৰাত্রি আধৰুৱা যেন অনুভৱ হয়। শিৱৰাত্রি উপলক্ষে আপোনালোক ক'ত ক'ত মন্দিৰত গ'ল জনাবচোন মোক কমেণ্ট কৰি। আহকচোন চাওঁ মই কিদৰে অতি সহজ পদ্ধতিৰে বনালোঁ লাড়ুবিধ। প্ৰথমে মই দুগিলাচমান চাউল 2-3 ঘণ্টা সময়ৰ বাবে পানীত তিয়াই থ'লোঁ। তাৰপিছত আকৌ 1 ঘণ্টা সময় মই এনেকৈ মিক্সাৰত উলিয়াই থৈ দিছোঁ। এতিয়া দেখিছে আপোনালোকে চাউলখিনি কি ধুনীয়া গুড়ি হৈ গৈছে। এতিয়া মই চাউলখিনি মিক্সিত ভালদৰে গুড়ি কৰি ল'ম, একদম মিহি কৰি। তাৰপিছত মই ভালদৰে চালনীৰে এনেকৈ চালি ল'ম ডাঙৰ পাত্ৰ এটাত। ভালদৰে চালিলে পিঠাগুড়িখিনি লাড়ুটো ধুনীয়া হয়, গুৰগুৰীয়া নহয়। আপোনালোকে পিঠাগুড়িখিনি ঢেঁকীতো খুন্দিব পাৰে বা মিলতো খুন্দিব পাৰে। মিলত খুন্দিলে অলপ গাখীৰ বেছিকৈ লাগিব, যিহেতু মিলত খুন্দিলে পিঠাগুড়িটো খুব শুকান হৈ যায়। মোৰ দৰে লগালগ খুন্দি যদি আপোনালোকে লাড়ুবিধ বনায় তেতিয়াহ'লে গাখীৰ নিদিলেও হ'ব বা খুব কমকৈ লাগিব পিঠাগুড়িৰ পৰিমাণটো বেছি হ'লে। এতিয়া মই 3 টেবুল চামুচ চেনি গুড়ি কৰি দি দিছোঁ ইয়াতে, আৰু ৰুকি থোৱা নাৰিকল এফাল দি দিছোঁ, আৰু অকণমান মই ঘি দি দিছোঁ 1.5 চামুচ। এতিয়া এইখিনি আমি ভালদৰে লগ কৰি দ্ৰুত বনাই ল'ম আমি, তেতিয়া লাড়ুখিনি বান্ধিবৰ বাবে ভাল হ'ব। এতিয়া মই গাখীৰৰ সৈতে মিলাই থোৱা ভাং অকণমান দি দিছোঁ ইয়াতে, যিহেতু এইটো ভাঙৰ লাড়ুও হয়, কমকৈ দিছোঁ। এতিয়া আমি এটা এটাকৈ লাড়ুকেইটা বান্ধি ল'ম ভালদৰে ঘূৰণীয়া কৰি। বনাবলৈ খুব সহজ হয়, বহুত বস্তুৰ প্ৰয়োজন নাই। ঘৰত থকা অৰ্থাৎ হাততে পোৱা বস্তুৰে খাই ভাল লগা এইবিধ লাড়ু আপোনালোকে বনাব পাৰে, আৰু শৰাই এভাগ দিলে তাত আগবঢ়াব পাৰে আপোনালোকে লাড়ুবিধ বনাই। আৰু এইবিধ লাড়ু বহুদিনলৈ ফ্ৰিজত থৈ খাব পাৰি, প্ৰায় 1 সপ্তাহ ফ্ৰিজত থৈ দিলেও বেয়া নহয়, খাবলৈ খুব ভাল হৈ থাকে। মই এতিয়া ভালদৰে লাড়ুকেইটা বনাই ল'লোঁ আৰু শিৱৰাত্ৰিৰ উপলক্ষে থাপনাৰ ওচৰত আগবঢ়াই থ'ম, আৰু পিছত মই মা প্ৰসাদৰ লগত সকলোকে বিলাই দি দিম। লাড়ুকেইটা আপোনালোকে এবাৰ ওচৰৰ পৰা চাওঁ। এয়া দেখিছে ধুনীয়া মিহি হৈছে আৰু চকচকীয়া বগা হৈছে। আপোনালোকে সুগন্ধিৰ বাবে আপোনালোকে ইয়াতে পিঠাগুড়িত ইলাচি দি দিব পাৰে, মিক্সিত দিওঁতেই দিব এইটো, তেতিয়া ভাল লাগিব। এইটো অপশ্যনেল হয়, মই ঘি দি দিছোঁ সেইবাবে মই ইয়াত ইলাচি দিয়া নাই। আৰু চাউলটো আপোনালোকে ভাত খোৱা চাউল ব্যৱহাৰ কৰিব, জহা চাউলো ল'ব পাৰে বা যিকোনো ভাত খোৱা চাউল ল'ব পাৰে। এতিয়া এইখিনি মই ধুনীয়াকৈ থাপনাৰ ওচৰত আগবঢ়াই দিম, যিহেতু আজি শিৱৰাত্ৰি উপলক্ষে বনাইছোঁ লাড়ুবিধ। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ এৰিছোঁ, এটি পুনৰ ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ আশাৰে। বাই বাই।